আহি থাক আহি থাক, মোৰ পিছে পিছে আহি থাক। ঐ মন্দুকাই, এনেকে যাবলৈ লাজ লাগে দেই। ঐ ছোৱালী পলুৱাই আনোতে লাজ লগা নাছিল, এতিয়া তোৰ লাজ লাগিছে যে, বল। এই কথাটো কাৰণে পঞ্চায়তত আমাৰ কাৰণে মিটিং পাতিব লাগেনে? আৰে পাতিব লাগিব, কৰ ছোৱালী কি কথা সব চালি জাৰি চোৱাৰ পিছত আমি এইটো তহঁতৰ বিয়াখন পাতাই দিব লাগিব ন। আপনি অলপ ইফালে আহকচোন, ই যে সেই টিপটেৰ পৰা উস্তাদি মাৰি লিডাৰগিৰি দেখাই আছে, এইটো কি গাঁও বুঢ়া নাকি? নহয় এইটো আমাৰ মন দুকাই। কি কৰে ই? একো নকয়ে, এমএলএ চাও মানুহ বহুত হাত আছে ওপৰলে। আৰু তই মোক এনেকে তই মোকে মানুহৰ আগত কথা নকবি দেই, তই মোৰ এতিয়া ঘৈনী হলি, আপোনাৰ আপুনিকে কবলৈ শিকিবি। মই মাখনী আগত যি কৈছিলো ইটাও সেয়ে কম, ফুটবলৰ নিচিনা চুট মাৰি দিম কবাত যাই পৰবি, আগতেও তই বুলি কৈছিলো ইটাও তই বুলিয়ে কম। এই তহঁতৰ প্ৰেমালাপটো হল যদি যাওঁ নেকি, তাত বাকীবোৰ মানুহ ৰৈ আছে নহয়। যাং যাং বল বল, দেৰিয়ে হৈছে। প্ৰেমালাপ কৰা নাই দিয়ক, সিয়াক দম দিছো। হেই দম দিব নাপায়, নিদিবা নিদিবা। মোৰ মতাক মই দম দিওঁ মোৰ ফালি দিওঁ সেইটো মোৰ কথা, হয় না নহয়? এজনী যে কোঁকোৱাই গুচি গল, পঞ্চায়তৰ ৰাস্তা চিনি পাই জানো? উপায় নাই আৰু মন্দুকাই, মালপিচ অলপ বেলেগ তাৰমানে, বল আৰু উপায় নাই। তুমি নালাগে শান্তি, তুমি দিয়া। পিতায়ো আঠুকাৰ। এই গুলাবদা নতুন মানুহজনী আগত আপুনি মোক কি ইজ্জতডাল খাব বিচাৰিছে? ঐ গুড গুৰু, আঠু কাহীৰ ৰাইজৰ সেৱা এটা ল'বলৈ দিছো। তাকেইনো নকয় কিয়? ঐ দে দে হে কওঁ গোলাপ কাই এফালে। নালাগিছিলে মিছামিচি। হ'ব হ'ব পিতায়ো, বেয়া স্বভাৱবোৰ এৰিবি দেই। অহ অহ গোলাপ কাই, বিয়া পাতিলি নহয়। হেৰি বাৰু মাইনা, তোমাৰ নামটো কি? এঞ্জেল মাখনী, ফেচবুকৰ নামটো নহয় আচল নামটো কোৱা। মাখনী বৰ্মন। ঘৰ ক'ত? বৰপেটা। তই হলি উজনিৰ, তাই হল নামনিৰ, উজনি নামনি এনেকে সম্বন্ধত বান্ধোন বান্ধিলি কেনেকে? আমি লোকেলতে নেপাওঁ, ইবাৰো এনে উমলি আছে। আচ্ছা তাইক তই পালি কেনেকে? ফেচবুকত চিনাকি, হোৱাটছএপত মেছেজ আৰু মোবাইলত ডাইৰেক্ট কথা হৈ বাকচত আহি এইখিনি পাই গ'লহি। হেই নহয় অ গোলাপকাই, এই পকেটত আহিবলৈ দুজন মানুহৰ ভাড়া নাছিল মানে গাড়ীত, সেইকাৰণে বাকচত ভৰাই টেভেলাৰ ওপৰত উঠাই লৈ আহিলো। চাওঁ এফালে আছোন এফালে। এনে তই যে চোৰ তাই জানেনে? হাতৰ বিদ্যা অকণমান আছে বুলি জানে। আচ্ছা বাৰু, ৰাইজৰ এই ইহঁতে সংসাৰ কৰাত কিবা আপত্তি আছে জানো? হৰি আপোনালোকৰ আপত্তি থাকিলেও আমি ইয়াতে সংসাৰ কৰিমেই, আৰু নাটখিলেও কৰিম। এনে এনে মাতি আনি পুলিচগিৰি কৰি জেৰা কৰবা নাংগে। ঐ তই নিজে যাবি না, তোক চুলিত ধৰি চেচেৰে লৈ যাম। আহিছো দেই, বেয়া নাপাবি দেই। এক মিনিট দেই, এই গোলাপকে আহোঁ দেই, বেয়া নাপাব। বল কেনকে কবা লাগে, মই আৰু যি কং খাৰাং খাচ কং, পেটত এটা মুখত এটা নহয়। মানুহৰ আগত ভৰিত ধৰিম আৰু ঘৰত যাই গৰু পিটন দিম। হেৰৌ এইজনী কালি বুলুৱাই আনিছোহে, আজি দম দিবলৈ আৰম্ভ হলেই। এথন মানে কি, মই পঞ্জিকাখন মেলি তোক দিন বাছ চাই দম দিবা লাগব। হ'ব দে, ইমান বেছি বেছি কৰিব নালাগে, বল ঘৰলৈ বল, ভাত বনাব সময় হ'ল। ভাত বনোৱা সময় হ'ল, মই কি কৰবা লাগে? অহ ভাত বনাব লাগিব নেকি? কাই বনাব? উপায় নাই, হ'ব দে আজি ময়ে বনাম। অহ তয়ে বনাবি। মাল বুলি ভাবি আনিছিলো, এই কালহে চপাই আনিলো নেকি এজনীক। এই তাতে কি বেঙে মুটা গৰুৰ নিচিনা ৰখি আছা, নাহা কিয়? এলাহৰি গাঁও পঞ্চায়ত।